নাই আমি বিচাৰোঁ যে মানুহ মানুহক মানৱতাবোধেৰে চাব লাগে আমি উচ্ছেদৰ বিৰোধিতা নহয় আচলতে যদি চৰকাৰে উচ্ছেদ কৰিব লাগে কিন্তু উচ্ছেদৰ পূৰ্বে যিহেতু তেওঁলোক ভাৰতীয় মানুহ তেওঁলোকক পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰিব লাগে বা ইতিমধ্যে যিসকলক উচ্ছেদ কৰা হৈছে তেওঁলোকক আমি পুনৰ সংস্থাপনৰ আমি দাবী জনাইছোঁ কাৰণ জানে যে এতিয়া প্ৰকোপ ঠাণ্ডা এই ঠাণ্ডাত মানুহখিনি ক'ত যাব কি খাব কি কৰিব তেওঁলোকৰ স্বাস্থ্যৰ কথা আছে ল'ৰা ছোৱালীৰ শিক্ষাৰ কথা আছে গতিকে সেইকাৰণে আমি চৰকাৰক দাবী জনাইছোঁ আমি আহ্বান জনাইছোঁ অনুৰোধো জনাইছোঁ যে মানৱীয় দৃষ্টিৰে মানৱতাবোধৰ ফালে চাই চৰকাৰে এই ঠাণ্ডা দিনত অন্ততঃ উচ্ছেদ কাৰ্যটো বন্ধ ৰাখিব লাগে আৰু যদি উচ্ছেদ কৰিবই লাগে তেতিয়াহ'লে তেওঁলোকক পোনপ্ৰথমেই মানে পুনৰ সংস্থাপনৰ ব্যৱস্থাটো কৰিব লাগে চাওক আমি সংগঠন আমাৰ সংগঠনৰ কাম হৈছে গণতান্ত্ৰিকভাৱে আন্দোলন কৰা গতিকে এতিয়া আমি আশাবাদী যিহেতু আমি আন্দোলন কৰিছোঁ বিভিন্ন সংবাদ মাধ্যমত ওলাইছে আমি স্মাৰক পত্ৰও আমি প্ৰেৰণ কৰিছোঁ তাৰ ফল কি হয় আমি সেইটো চাই লৈছোঁ আশা কৰিছোঁ যে চৰকাৰে এই ক্ষেত্ৰত যোগাত্মক পদক্ষেপ গ্ৰহণ কৰিব যেতিয়া ড্ৰাগছৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীয়ে আহ্বান জনাইছিল আমি তেওঁক সমৰ্থন জনাইছিলোঁ যে ড্ৰাগছ মুক্ত অসম হ'ব লাগে গাঞ্জামুক্ত অসম হ'ব লাগে জুৱামুক্ত অসম হ'ব লাগে আমি এই ক্ষেত্ৰত কিছু কিছু ক্ষেত্ৰত আমি তেওঁক সমৰ্থনো জনাইছিলোঁ কিন্তু এতিয়া যিহেতু উচ্ছেদ এনেকুৱা উচ্ছেদ মানে অমানৱীয় উচ্ছেদ আৰম্ভ কৰিছে গতিকে ইয়াৰ পৰা এটা আমাৰ ধাৰণা হৈছে যে তেওঁ সংখ্যালঘু লোকসকলক বাচি বাচি মানে উচ্ছেদ কৰিছে তাতে চৰকাৰখন মুছলমান আৰু হিন্দুৰ বুলি কথা নাই চৰকাৰ সকলোৰে সকলোৰে বাবে চৰকাৰে কাম কৰিব লাগিব চৰকাৰৰ এটা দায়িত্ব আছে আমি সকলো ক্ষেত্ৰতে যে আমি নিগেটিভ সেইটো নহয় আমি আমাৰ কথা হ'ল যে উচ্ছেদটো এতিয়া বন্ধ ৰাখিব লাগে বা উচ্ছেদ কৰিব নালাগে আমাৰ সেইটোৱে দাবী কাৰণ প্ৰকোপ ঠাণ্ডা মই আকৌ কৈছোঁ যে প্ৰকোপ ঠাণ্ডা এতিয়া যদি এনেকুৱা সময়ত উচ্ছেদ কৰে ক'ত থাকিব কি কৰিব ল'ৰা ছোৱালী শিশুকে আৰম্ভ কৰি এটা তিৰপালৰ তলত এনেকৈ জানো মানুহ থাকিব পাৰে আপুনি নিজেই কওকচোন আমি আশাবাদী যে চৰকাৰে এই ক্ষেত্ৰত এটা ভাল পদক্ষেপ গ্ৰহণ কৰিব লাগে মানুহক মানৱীয় দৃষ্টিৰে চাব লাগে মানৱতাবোধ থাকিব লাগে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ৰাজনৈতিক পাকৈত সেইটো আমি সকলোৱে জানো কিন্তু তেওঁৰ যিটো মানৱীয় যিটো ই থাকিব লাগিছিল সেই ক্ষেত্ৰত সংখ্যালঘুসকলৰ ক্ষেত্ৰত আমি দেখা নাই গতিকে তেওঁক মানৱতাবোধ জগাই সংখ্যালঘুসকলক মানে এনেধৰণৰ উচ্ছেদ নকৰিবলৈ আমি আপোনালোকৰ চেনেলৰ জৰিয়তে অনুৰোধ জনাইছোঁ নাই আমি বিচাৰোঁ যে মানুহ মানুহক মানৱতাবোধেৰে চাব লাগে আমি উচ্ছেদৰ বিৰোধিতা নহয় আচলতে যদি চৰকাৰে উচ্ছেদ কৰিব লাগে কিন্তু উচ্ছেদৰ পূৰ্বে যিহেতু তেওঁলোক ভাৰতীয় মানুহ তেওঁলোকক পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰিব লাগে বা ইতিমধ্যে যিসকলক উচ্ছেদ কৰা হৈছে তেওঁলোকক আমি পুনৰ সংস্থাপনৰ আমি দাবী জনাইছোঁ কাৰণ জানে যে এতিয়া প্ৰকোপ ঠাণ্ডা এই ঠাণ্ডাত মানুহখিনি ক'ত যাব কি খাব কি কৰিব তেওঁলোকৰ স্বাস্থ্যৰ কথা আছে ল'ৰা ছোৱালীৰ শিক্ষাৰ কথা